বন্ধুসকল, আজিৰ ভিডিঅ'ত আমি কথা পাতিম এনেকুৱা এজনী ছোৱালীৰ বিষয়ে, যিজনী ছোৱালীক তুমি পটাব বিচাৰা, সেইজনী ছোৱালী তোমাক একো গুৰুত্ব নিদিয়ে, একো সন্মানেই নকৰে। তোমাৰ কি ক'ম আৰু, তাইৰ জীৱনত তোমাৰ মূল্য 0%। যদি তোমাৰ তাত এনেকুৱা লাগি আছে, তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈকে নিশ্চয় চোৱা। আজি মই তোমাক ক'ম কিহৰ কাৰণে ছোৱালী এনেকুৱা কৰে আৰু তেনেকুৱা ছোৱালীক কেনেকৈ লাইনত আনিব লাগে। ভিডিঅ'লৈ আগবঢ়াৰ আগত সৰু এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, এতিয়ালৈকে যদিহে তুমি মোৰ ভিডিঅ'টো লাইক কৰা নাই, তেতিয়াহ'লে সোনকালে লাইক কৰি দিবা। মই ৰৈ আছোঁ, লাইক কৰিলা নে চাবা, কিন্তু কোনো ধোকা নিদিবা, ধোকাটো একেবাৰে পচন্দ নকৰোঁ। যিয়েই নহওক, যদিহে কৰিলা তেন্তে বোলা ভিডিঅ'লৈ আগবাঢ়োঁ। সকলোতকৈ প্ৰথমে আমি কথা পাতি লওঁ ছোৱালীৰ প্ৰতি ল'ৰাৰ কিছুমান দুৰ্বলতা, যাৰ বাবে ছোৱালী আমাৰ প্ৰেমত পৰা থৈ ছোৱালী আমাৰ পৰা আঁতৰলৈ পলাব বিচাৰে। কিহৰ কাৰণে, এনেকুৱা কি দুৰ্বলতা বোলা সেইটো ডিছকাছ কৰোঁ। সকলোতকৈ প্ৰথম দুৰ্বলতাটো হৈছে তাইক প্ৰথম চোৱাতেই প্ৰেমত পৰি যোৱা। এইটো আৰু আমাৰ ল'ৰাবোৰৰ বহুত ডাঙৰ কমজোৰি। তাকো কোনো আলটো ফাল্টু ছোৱালী নহয়, দেখাত নম্বৰ 1, দেখাত একদম টপ, কি ক'ম আৰু, ফাৰ্ষ্ট ক্লাছ ছোৱালী। তেনেকুৱা ছোৱালীৰ প্ৰেমতে আমি প্ৰথম চোৱাত প্ৰেমত পৰি যাওঁ, আৰু সেইটো এটা আমাৰ ল'ৰাবোৰৰ বহুত ডাঙৰ দুৰ্বলতা, কি ক'ম। সেইটো বস্তুক আমি অলপমান সলনি কৰিব লাগিব। নো ডাউট, ভাল বস্তু চাই ভাল লাগে, তাত একো সমস্যা নাই। চোৱা, ভাল লাগিবই, সেইটো নেচাৰেল হয়, ঠিক আছে। কিন্তু তাইক চাই যেনেকৈ তুমি চেহেৰাৰ ৰং সলনি কৰা, তাই ডাইৰেক্ট গম পায়। তোমাৰ চেহেৰাৰ ৰং সলনি হোৱা দেখিয়ে তাই গম পাই যায় ই মনে মনে মোক লৈ কি ভাবি আছে, মই সেয়া ভালকৈ গম পাইছোঁ। চোৱা, নিজক কণ্ট্ৰল কৰিব শিকা, নিজৰ মনক এনেকৈ বুজোৱা, ঠিক আছে ছোৱালী দেখিবলৈ যদি ধুনীয়া, একো সমস্যা নাই। কিন্তু তোমাৰ ৰিয়েকশ্যন কোনো ধুনীয়া ছোৱালী দেখিলে কেনেকুৱা হয় জানা, ৱাও কিমান ধুনীয়া ছোৱালী, ইয়াৰ আগত ইমান ধুনীয়া ছোৱালী দেখাই নাই। এই যিটো অভাৰ এক্টিং আৰু প্ৰথম চোৱাতে প্ৰেমত পৰি যোৱা, এইটো বস্তুৰ পৰা সদায় দূৰত থাকা, এইটো বস্তুৰ পৰা সকলো সময়তে বাচি থাকিব চেষ্টা কৰা। ইয়াৰ ফলত নিজৰ মান সন্মান ডুবে আৰু নিজৰ ভেলু কমে। ইয়াৰ বাহিৰে দ্বিতীয় বস্তু একোৱেই নহয়, এইটো বস্তু ভাল কৰি বুজিব চেষ্টা কৰা। চোৱা, যদি তোমাৰ তাত এনেকুৱা লাগে তোমাৰ আচৰণ চাই ছোৱালী তোমাৰ প্ৰেমত পৰি যাব, তেতিয়াহ'লে তুমি ভুল বুজি আছা। কিয়নো তাইক পটাবৰ কাৰণে বাকীবোৰ ল'ৰা একেটা কামেকে কৰি আছে, তাইৰ ৰূপৰ প্ৰশংসা কৰি আছে, তাইক দেখি সেয়াই আৰু অভাৰ এক্টিং কৰি আছে, আৰু সেইসকল কি ক'ম, আজিলৈকে সেই লাইনতে আছে। আৰু তুমি যদি সেইটো কৰা, তেতিয়াহ'লে তুমি আৰু কি ক'ম, 12 নম্বৰত গৈ ৰখি যোৱা। তাই একমাত্ৰ ইমান ধুনীয়া ছোৱালী, তাইৰ নিচিনা দ্বিতীয় ছোৱালী নাইয়ে, তাইৰ নিচিনা আৰু বেলেগ ছোৱালী হ'বই নোৱাৰে। যদি তুমি এনেকুৱা ভাবি আছা, তেতিয়াহ'লে কি ক'ম আৰু, পৃথিৱীখন তুমি চোৱাই নাই এতিয়ালৈকে, পৃথিৱী কিমান ডাঙৰ। আৰু দ্বিতীয় নম্বৰটো হৈছে তাইক পটাবৰ কাৰণে, তাইক পাবৰ কাৰণে যি টি কাম নকৰিবা, এইটো নাভাবিবা। তাইৰ নিচিনা ধুনীয়া ছোৱালী, তাইৰ নিচিনা ভাল ছোৱালী আৰু চাগে পৃথিৱীত নাইয়ে। যদি তুমি এনেকুৱা ভাবি আছা, তেতিয়াহ'লে কি ক'ম, পৃথিৱীখন তুমি চোৱাই নাই কিমান ডাঙৰ, একবাৰ চোৱা, চোৱাৰ পিছত তুমি নিশ্চয় গম পাবা। তাইতকৈ ধুনীয়া ছোৱালী আৰু তাইতকৈ ফাৰ্ষ্ট ক্লাছ ছোৱালী বাকী আৰু বহুত আছে। যিয়েই নহওক, যদি তোমাৰ তাত লাগে এইবিলাক কৰাৰ পিছত তুমি এনেকুৱা আচৰণ কৰাৰ পিছত ছোৱালী তোমাৰ সৈতে পতি যাব, তেতিয়াহ'লে মোৰ কথা শুনা, এইবিলাক কৰি একো লাভ নাই, একো ফাইদা নাই। ইয়াৰ ফলত কি হ'ব জানা, ফাইদা যদি হয় কি হ'ব জানা, ছোৱালীৰ চকুত ডাউন হ'বা, ছোৱালী তোমাক মূল্য নিদিয়ে, গুৰুত্ব নিদিয়ে, যাৰ পিছত তুমি চিঞৰি চিঞৰি কমেণ্ট কৰি ক'বা মোক ছোৱালীয়ে গুৰুত্ব নিদিয়ে, ভাও নিদিয়ে, এয়াই হ'ব, তাৰ বাহিৰে দ্বিতীয় বস্তু একোৱেই নহয়। চোৱা, প্ৰথমবাৰ প্ৰথম দেখাতে ভালপোৱা হৈ যোৱা, সেয়া ভালপোৱা নহয়, সেয়া হ'ল এট্ৰেকশ্যন। আৰু সেইটো বস্তুকে আমি কৈ থাকোঁ, প্ৰেমত পৰি গৈছোঁ, সঁচা প্ৰেম হৈ গৈছে, ৰাতি টোপনি নাহে, সপোনত আহি থাকে, মানে মিছা সপোনত ডুবি থকা, মিছা সপোন চাই খুব ভাল লাগে ন। প্ৰথমবাৰ কোনো ছোৱালীক চাই যদি তুমি প্ৰেমত পৰি যোৱা, তেতিয়াহ'লে তোমাৰ মনক বুজাবা, চা ভাই এইটো প্ৰেম ভালপোৱা নহয়, এইটো হ'ল এট্ৰেকশ্যন। আৰু এট্ৰেকশ্যনটো ভাল বস্তুৰ প্ৰতিহে হয়। যেতিয়া তুমি নিজৰ মনক এষাৰ কথা বুজাব পাৰা, তেতিয়াহ'লে প্ৰেম ভালপোৱা, সঁচা ভালপোৱা ইয়াত নাহে দ্বিতীয় বস্তু। আশা কৰোঁ তুমি ভাল কৰি বুজি পাইছা, ইমানখিনি অবুজ নহয় যে তোমাক মই খুলি ভাঙি বুজাব লাগিব এট্ৰেকশ্যন মানে কি। যিয়ে নহওক, বেছি জ্ঞান দি দিলোঁ, এতিয়া মূল কথা হৈছে এনেকুৱা কি কৰা যায় যেনে ছোৱালী তোমাক পটাবৰ কাৰণে, ছোৱালী তোমাৰ সৈতে কথা পাতিবৰ কাৰণে, তোমাক পাবৰ কাৰণে বহুত পৰিশ্ৰম কৰে, তোমাক পটাবৰ কাৰণে বহুতে আৰু পৰিশ্ৰম কৰে। চ' এনেকুৱা কি কৰা যায় যেনে ছোৱালী তোমাৰ পিছে পিছে ঘূৰি ফুৰে। সকলোতকৈ প্ৰথম বস্তুটো হৈছে গ্ৰ' ইয়ৰচেল্ফ, নিজক গ্ৰ' কৰা। আজি তুমি দেখিবলৈ যেনেকুৱা আছা, 5 বছৰ পাছত যদি তুমি তেনেকুৱাই থাকা, তেতিয়াহ'লে কি ক'ম, তোমাৰ মাজত একো পৰিৱৰ্তনেই নাই, তোমাৰ মাজত একো চেঞ্জেই নাই, তেনেকুৱা কাম নহ'ব। অকল যদি ছোৱালীৰ ওপৰতে ধ্যান দি থাকা, নিজৰ ওপৰত ধ্যান নিদিয়া, তেতিয়াহ'লে কেনেকৈ হ'ব। যেনে কোনো ছোৱালীক চাই তোমাৰ তাত এনেকুৱা লাগে, ৱাও কিমান ধুনীয়া ছোৱালী, ছেম এইটো বস্তু ছোৱালীৰ মনতো আহিব লাগিব, ৱাও কিমান ধুনীয়া ল'ৰা, কিমান স্মাৰ্ট ল'ৰা, কিমান হেণ্ডচম ল'ৰা। আৰু সেইটো বস্তু ছোৱালীৰ মনত জগাবৰ কাৰণে নিজৰ ওপৰত বহুত ধ্যান দিব লাগিব, নিজৰ লুকছৰ ওপৰত, নিজৰ চেহেৰাৰ ওপৰত, আৰু একেই চব লুকছ আৰু চেহেৰা, সেয়া আৰু নিজৰ ওপৰত অলপমান পৰিশ্ৰম কৰিব লাগিব, তাৰপিছত এইটো পচিবল হ'ব। চোৱা, প্ৰথমবাৰ কোনো ছোৱালীৰ সৈতে যদি কথা পাতা, তেতিয়া ছোৱালী এটলিষ্ট ইমানখিনি তোমাৰ বিষয়ে ভাবিয়েই লয়, ল'ৰাজনৰ পাৰ্চনেলিটি চাই এনেকুৱা লাগিছে ল'ৰাজন বহুত ভাল হ'ব, ল'ৰাজন বহুত স্মাৰ্ট হ'ব। তোমাৰ কথা বতৰা শুনি ছোৱালীক এনেকুৱা লাগে যে ল'ৰা বহুত মেচিয়ৰ হয়। চ' প্ৰথমবাৰ কোনো ছোৱালীৰ সৈতে কথা পাতি তোমাৰ বিষয়ে যদি ইমানখিনি তাইৰ মাইণ্ডত সোমোৱাই দিব পাৰা, প্ৰথম দিনৰ কাৰণে বহুত যথেষ্ট, কি ক'ম আৰু, বহুতে বহুত কিবা কিবি কৰি পেলাইছা বুলি ভাবি লোৱা। ইয়াৰ পিছত কি কৰিব লাগিব, সেইটো লৈ পেলাই আমি কেতিয়াবা ডিছকাছ কৰিম এটা
বেলেগ ভিডিওত। আজিৰ কাৰণে ইমানখিনিয়ে আছিলে। যদিহে ভিডিঅ' চাই পেলাই ভাল লাগিছে আৰু তোমাৰ তাত লাগে যে এইখিনি কৰিলে ছোৱালী পটিব, তেন্তে তলত কমেণ্ট কৰি নিশ্চয় তোমাৰ মতামত জনাই যাবা। আৰু যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে আৰু এনেকুৱা ভিডিঅ' আৰু চাব বিচৰা, তেন্তে তলত থকা যোনটো ৰেড কালাৰ ছাবস্ক্ৰাইব বাটন আছে সেইটো চুই পেলাই বগা কৰি দিয়া। তাৰ লগত থকা যোনটো ঘণ্টা আছে, ঘণ্টাটো চোৱাৰ পিছত কি হ'ব জানা, সকলোতকৈ প্ৰথম গাৰ্লফ্ৰেণ্ডজনী তোমাৰেই হ'ব। চ' বন্ধুসকল, তোমাক সৰু এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, যদিহে ভিডিঅ'টো চাই পেলাই অলপ হ'লেও ভাল লাগিছে তেন্তে কি কৰিবা জানা, সৰু এটা হেল্প কৰি দিয়া। আৰু সেই হেল্পটো হৈছে ভিডিঅ'টো শ্বেয়াৰ নিশ্চয় কৰিবা গাইজ। শ্বেয়াৰ কৰিলে মই অলপমান মটিভেটেড হ'ম, মোক অলপ ভাল লাগিব আৰু সেয়াই তুমি মোৰ কাৰণে বহুত কিবা কিবি কৰি দিছা। সোনকালে সোনকালে শ্বেয়াৰ কৰি দিয়া। বন্ধুসকল, আজিৰ ভিডিঅ'ত ইমানখিনিয়ে আছিলে। আকৌ এবাৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে।